নিৰ্বাচনৰ বতৰ আৰু নিৰ্বাচনৰ বতৰত প্ৰতিগৰাকী ৰাজনৈতিক নেতা কৰ্মীৰ মাজত এতিয়া ব্যাপক ব্যস্ততা আৰু প্ৰতিগৰাকী নেতাকৰ্মীৰ মাজতে এতিয়া ভীষণ ব্যস্ততা দেখিবলৈ পোৱা গৈছে আৰু ব্যতিক্ৰম হৈ ৰোৱা নাই এ আই ডি এফৰ বিধায়ক আশ্ৰফুল হুছেইন আৰু এ আই ইউ ডি এফৰ বিধায়ক চেঙা সমষ্টিৰ বিধায়ক আশ্ৰফুল হুছেইন মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে তেওঁৰ গাড়ীত এই মুহূৰ্তত আমি উপস্থিত আছোঁ প্ৰথমে নিউজ এইটিন অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ প্ৰথমে খবৰ সুধিম কি খবৰ যিহেতু নিৰ্বাচনৰ বতৰ গৰম বতাহ তাৰ মাজত খবৰ কেনেকুৱা বহুত ভাল খবৰ আৰু আমি দিনে ৰাতি মেহনত কৰি আছো মানুহে আমাক এনেকুৱা ভালপোৱা দিছে যে তেওঁলোকে টানি টানি ৰাতি যিমানেই নহওক দুপৰ নিশালৈকে বহি হ'লেও আজমল চাহাবৰ কথা আজমল চাহাবৰ কাৰণে মেহনত কৰিবলৈ আমাৰ সমষ্টিসমূহ বিশেষভাৱে বৰপেটা জিলাৰ মানুহ ৰৈ থাকে আৰু আমি দুপৰৰ নিশালৈকেও মানে মিটিং কৰি থাকিব লাগে মানুহৰ আবদাৰত আৰু তেনেহ'লে যিমান মানুহ আমি মিটিঙলৈ মাতোঁ তাতকৈ সদায় বেছি বেছি সংখ্যাৰ মানুহ হয় আমাৰ এনেকুৱা হৈছে যিমানটো ভবা হয় তাতকৈ বেছি বহুত বেছি হয় যোৱা যোৱাকালি এটা মিটিং আমি কৰিছিলোঁ চেঙা সমষ্টিৰ ভাটনাবাইটিত আমি ফিল্ডত জেগা দিব পৰা নাই এটা বজাৰ আছিল বজাৰত জেগা পোৱা নাই মানুহ ৰাস্তাত গৈছে ৰাস্তাত থাকি আপ টু বহুত দূৰলৈকে মানুহ মানে মানুহ সোমাবই পৰা নাই মিটিঙলৈকে এনেকুৱা আমাৰ অৱস্থা তাৰমানে ভদ্ৰুদ্দিন আজমল চাহাব এইবাৰ সৰ্বকালৰ সৰ্বাধিক ভোটত জয়ী হ'বলৈ গৈ আছে আৰু একেটা সময়তে যিহেতু ধুবুৰী লোকসভা সমষ্টিটো দেশৰ ভিতৰতে দ্বিতীয় বৃহত্তম জনসংখ্যাৰ দিশেৰে এটা সমষ্টি এই সমষ্টিটোত তেখেতে সকলোৰে অভিলেখ ভংগ কৰি গোটেই ভাৰতবৰ্ষৰ ভিতৰতে সৰ্বাধিক ভোটত জয়ী হোৱাৰ সম্ভাৱনা আছে যিহেতু ধুবুৰী লোকসভা সমষ্টিৰ প্ৰায়বোৰ সমষ্টিতে সংখ্যালঘু লোকেৰে ভৰপূৰ কিন্তু সেই সংখ্যালঘু লোকৰ মাজত এই মুহূৰ্তত যদি কওঁ কিছুমান বিভাজন সৃষ্টি হৈছে সংখ্যালঘু লোকৰে একাংশ লোকে কিন্তু এইবাৰ বদৰুদ্দিন আজমলৰ কোনো ধৰণৰ যি যাদু সেই যাদু নচলিব বুলি বিভিন্ন স্থানত তেওঁলোকে মন্তব্য কৰিব বিচাৰিছে বা বিভিন্নজনে কৈছে এই ক্ষেত্ৰত আপুনি কিমান বিশ্বাসী যে এইবাৰ ধুবুৰী লোকসভা সমষ্টিত বদৰুদ্দিন আজমলে বিজয়ীৰ হাঁহি মাৰিব পূৰ্বৰ দৰে বদৰুদ্দিন আজমল চাহাব এনেকুৱা এজন ব্যক্তিত্ব এনেকুৱা এজন ৰাজনীতিজ্ঞ যাৰ তুলনা অসমত আৰু দ্বিতীয় ৰাজনৈতিক ব্যক্তিত্বৰ সৈতে নহয় কারণ বদরুদ্দিন আজমল স্ফ কেবল রাজনীতিবিদ এজন ব্যবসায়িক হয় নয় এজন সমাজ হিতয়ী ব্যক্তি সমাজের মানুহৰ মানুষের কারণে মেহনত শ্রম করে সমাজত শিক্ষার আন্দোলন স্বাস্থ্যর কারণে মানুষ জনস্বাস্থ্যর ক্ষতি প্রতিষ্ঠান আদি গড়া মানুষ সহায় সহযোগ করা আৰু মানুষের বিপদে আপদে সদায় কাষত থকা এইবিল কাম বদরুদ্দিন আজমল নিত্য নৈমিত্তিক কাম আৰু আর এজন ব্যক্তিক ধুবরী সমিত যদ্বন্দ্বিতা করেছে কারোবার তুলনা হয় জানো আজি যদি আপনি চায় বিশেষভাৱে ৰকিবুল হুছেইন কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে ৰকিবুল হুছেইন সংখ্যালঘুৰ কাৰণে এনেকুৱা কি তিনিটা ভাল কাম কৰিছে যি তিনিটা ভাল কাম তেখেতে দেখুৱাব পাৰিব তেখেতে চৰকাৰৰ গাদীত আছিল পোন্ধৰ বছৰ মন্ত্ৰী আছিল সংখ্যালঘু মানুহক শোষণ আৰু বন্দুক টুৱাই টুৱাই তেওঁলোকে ভোট লোৱাৰ বাহিৰে একো নহয় সংখ্যালঘু মানুহক বিপদাপন্ন কৰিছে সংখ্যালঘু মানুহৰ বিৰুদ্ধে কুচ্ছা ৰটনা তেওঁলোকে কৰিছে সংখ্যালঘু মানুহক ডিবুটাৰৰ ডিবুটাৰৰ সমস্যা সোমাই দিছে নাগৰিকত্বৰ সমস্যা তেখেতসকলে সমাধান কৰা নাই তেখেতসকলে গৰাখহনিৰ সমস্যা সমাধান কৰা নাই অঞ্চলৰ মানুহক মাটিৰ পট্টা কংগ্ৰেছে দিয়া নাই আৰু তাৰ সুবাদত বিজেপিয়ে আজি মানুহ মানুহখিনিক মাটিৰ পৰা উচ্ছেদ পৰ্যন্ত কৰি আছে গতিকে ইমান গাল অন্যায় মুছলমানৰ প্ৰতি কৰি অহা ৰকিবুল হুছেইনক ধুবুৰী লোকসভা সমষ্টিবাসীৰ বাবে এটা সুবৰ্ণ সুযোগ পাইছে তেখেতক এটা প্ৰত্যাখ্যান কৰি তেখেতক এটা উচিত শিক্ষা এই জগততে এই ৰাজনীতিতে দি থোৱা উচিত আৰু সেই কথাটো ধুবুৰীৰ প্ৰতিজন জনগণে বুজি পায় আৰু যিসকলে এতিয়াও কংগ্ৰেছ সংগ্ৰেছলৈ কৰি আছে ধৰি আছে চাব লাষ্টত ভোটটো বজৰ দিনা জম চাহপাক দিব কাৰণ ৰেকৰ্ডটো আমি কৰিম নহয় ৰেকৰ্ডটো কৰিবলৈ সকলোৰে সহযোগ লাগিব আৰু যাৰ কাৰণে আমি তৃণমূল পৰ্যায়ৰ কংগ্ৰেছৰ কৰ্মীসকলৰ প্ৰতি আমাৰ কোনো বিদ্বেষ আক্ষেপ নাই কাৰণ তেওঁলোকে আমি বহুত ঠাইত দেখিছোঁ যে আমাৰ লগত ৰাতি ৰাতি তেওঁলোকে আলোচনা কৰি আছে দিনত তেওঁলোকে অলপ চলপ অফিচ চফিচত বা ক'ৰবাত মিটিং চিটিং থাকিলে যায় কিন্তু সেই মিটিঙত গৈ সেই আমাৰ ইউ ডি এফৰ প্ৰচাৰে কৰে তেনেকুৱা ধেৰ নেতা আছে যিসকলে তৃণমূলত কংগ্ৰেছৰ কাৰণে এটা সময়ত ভোট কালেকশ্যন কৰিছিল কিন্তু এতিয়া ইউ ডি এফৰ কাৰণে বদৰৰুদ্দিন চাবৰ কাৰণে কৰি আছে ধুবুৰী লোকসভা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী জাভেদ ইছলাম তেখেতক লৈ আপুনি কি ক'ব তেখেতে যিহেতু বিজেপিৰ যিগৰাকী মুখ্যমন্ত্ৰী শাসকীয় দলৰ বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেখেতে বিভিন্ন সময়ত মুছলমান নাৰী সমাজক টাৰ্গেট কৰি বিভিন্ন কৌতু মন্তব্য কৰে মুছলমান যুৱক যুৱতীসকলক টাৰ্গেট কৰি কৌতু মন্তব্য কৰে গতিকে এনে ক্ষেত্ৰত বিজেপিৰ যি মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী তেখেতৰ জয় কিমান নিশ্চিত বুলি আপুনি ভাবে বিজেপি আর এ জি দুটা দলে সংখ্যালঘুর কারণে বিষাক্ত ফেটিহা আর একেটা সময়তে আমার প্রতি করে অহা অন্যায়বাক কেবল ইতিহাস নহে বর্তমানও এ জি পি বি জে পির মিত্রজোঁটর সরকারখানে গোটে সংখ্যালঘু সকল যি দমন আর অত্যাচার করে আছে সপন সবই চাই আছে এ জি পূর্বতে ক্ষমতা থকা সময়তো আনকি কি এ জি পি এ জি পি হওয়ার আগত ছাত্র থাকা সময়তো তেওঁলোকে সংখ্যালঘু মানুহৰ ওপৰত যিধৰণৰ নৰমেদযোগ্য কৰিছিল আৰু সংখ্যালঘু মানুহক যিধৰণে বিদেশী বুলি তুচ্ছ তাৎচল্য সদায় কৰি আহিছে সন্দেহ কৰি আহিছে সেইবিলাকৰ পৰা এ জে পিৰ প্ৰতি আমাৰ এক শতাংশ মানুহৰো গণভিত্তি নাই আৰু এ জে পি বিজেপিৰ শেহতীয়াভাৱে মাজত অকণমান যদিও সংখ্যালঘু এলেকাত ভাল হৈছিল তেতিয়া যোৱা বিজেপিৰ লগত একেলগ হোৱাৰ পৰা আৰু নাই তো যদি কোনোবাই আজির সময় বিজেপির মিটিং সিটিং সংখ্যালঘু মানুষ গেছে দুটাম পয়সার কারণে পয়সা তোল ঢের আছে সেখানে পয়সাটা আনি কিনে কামট ইউডিএফ করে সেটা খরা বহুত মানুষ আছে দেখা পাইছো যে হিদনা ওলেমা নগাদ মাতি নি পয়সা দিয়ে আসছিল বিজেপিয়ে এগুলো বিজেপি করে অকান দেখ আমি সংখ্যালঘু আর সংখ্যালঘু মানুষ বুঝি পুর প্রয়োজন যে এটা বিজেপি কেদিন ধরে খুব সাম্প্রদায়িক কথা বতাব কই কারণ কারণত কি যে করবাত কোবাতে অকান সংখ্যালঘু ভোটের প্রয়োজনতা আছে পয়সা হোক মরম করে হোক যে লোক কিন্তু কাম সংখ্যালঘু নকৰে সংখ্যালঘু অত্যাচাৰ তেওঁলোকে কৰিবই আৰু ক'ৰবাত ক'ৰবাত ভাবুকিও দিছে কৰিমগঞ্জত ইমান ভাবুকি দিছে সংখ্যালঘু ভোট নিদিলে ভুলডুজাৰ চলাব এই ধৰণৰ ৰাজনীতি তেওঁলোকে বিজেপিতে সাম্প্ৰদায়িক ফেচিবাদী দল আৰু তেওঁলোকে দেশত নৈৰাজ্যবাদ সৃষ্টিৰ কাৰণে যেনেকুৱাকৈ অগ্ৰসৰ হৈছে মুছলমানৰ পাৰ্চনেল ল ধ্বংস মাদ্ৰাছা ধ্বংস মছজিদ ধ্বংস আৰু তেওঁলোকে সামগ্ৰিকভাৱে মুছলমানৰ শত্ৰু আৰু সেই শত্ৰুক আমি কেতিয়াও ভোট দিব নোৱাৰোঁ আৰু প্ৰশ্নই নিদিয়ে সংখ্যালঘু মানুহে এতিয়া ধুবুৰী লোকসভা সমষ্টি আৰু তিনি তিনি লাখ মান চাগৈ অনা সংখ্যালঘু ভোট হ'ব তেওঁলোকে তেওঁলোকৰ মাজৰ পৰা এটা অংশ ইউ ডি এফক ভোট দিয়ে বাৰু মই সিদিনা আজমল চাহাবৰ নমিনেশ্যনৰ দিন গৈছিলোঁ তেওঁৰ প্ৰতি টাউনৰ হিন্দু মানুহৰ যিমান শ্ৰদ্ধা মৰম মই দেখিছোঁ যে যেনেকুৱাকে তেওঁক ভক্তি কৰে সেইটো মানে কোনো কোনো কম নহয় এজন চাওক বদ্ৰুদ্দিন আজমলে ৰাজ্যৰ কোনো ধৰণৰ জাতি ধৰ্ম বৰ্ণনৰে বিশেষ শিক্ষিত যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকক যিমানখিনি তেওঁলোকে তেওঁ আগবঢ়াই নিছে বা আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা যি হয় ৰাজ্যত তেনেকুৱা লেখত ল'বলগীয়া হয়তো তেনেকুৱা নেতাৰ হয়তো অভাৱ আছে আজিৰ দিনতো সেইটো অপ্ৰিয় হ'লেও সত্য প্ৰতিগৰাকী লোকে স্বীকাৰ কৰিব গতিকে তাৰ মাজতো কিন্তু দেখিবলৈ পোৱা গৈছে ধুবুৰী লোকসভা সমষ্টিত একাংশ লোকৰ মাজত বিভাজন এটা সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে হয়তো তেওঁলোকৰ মুখত হ'ব পাৰে পেটত নহ'ব পাৰে তাৰমানে আপুনি একদম সঠিক কথাখিনি কৈছে বদৰুদ্দিন আজমল চাহাব কেৱল এখন এজন ৰাজনৈতিক ব্যক্তিত্বই নহয় এজন ব্যৱসায়ী নহয় তেখেত সমাজৰ সৰ্বস্তৰৰ মানুহৰ কাৰণে শিক্ষাৰ আন্দোলন যিমানকণ কৰিছে ব্যক্তিস্তৰত বা তেওঁৰ সাংগঠনিক স্তৰত সেইটো কোনেও তেওঁক অভাৰ কৰিব নোৱাৰে কোনেও তেওঁক চেৰ পেলাই যাব পৰা অৱস্থাত আজিৰ দিনত নাই তেনেকুৱা তেওঁ আজি এটিম বাচ্ছা সৰু সৰু শিশু যিসকল মা দেউতা হাতমৌৰা তেওঁলোকৰ কাৰণে যেনে যিমানখিনি কৰিছে তেখেতে নাৰ্ছিং ইনষ্টিটিউট হস্পিটেল ল কলেজ আজমল ছুপাৰ ফৰ্টি আজমল উমেন কলেজ আৰু বহুত ঠাইত চেঙাটো আজমল কলেজ আছে কলগাছিয়াত আছে অসমৰ বিভিন্ন প্ৰান্তত প্ৰান্তত আজমল নিজে কলেজ প্ৰতিষ্ঠান কৰি গুণগত শিক্ষা দিয়াৰ ক্ষেত্ৰত মানুহক যি অনুপ প্ৰচেষ্টা কৰিছে এইবিলাকৰ কাৰণে আজমল সদায় জনগণৰ প্ৰিয় পাত্ৰ কিন্তু ৰাজনীতিত ক'ৰবাত ক'ৰবাত দেখিব যে আপুনি য'ত আছে আপোনাক বেয়া পোৱা কোনোবাই তাত নাথাকিব এনেকুৱা এটা ফেক্টৰে সদায় ৰাজনীতিত কাম কৰে যদি আপোনাৰ লগত মোৰ লগত যদি এনেকুৱা এজন মানুহ আছে তেওঁক চাই বেয়া পোৱা মানুহে মোক ভাল পালেও মূর নাই না বেগ এটাও করবেন এইসু কিছু কিছু সরু ফেক্টর থাকে এরিয়ার ফেক্টর থাকে তারপর পার্টির প্রভাবর ফেক্টর থাকে এইবিল ফেক্টর সরসুড় একটা অংশ বহু সদায় বিরোধী হয়ে থাকি আর এই অস্বাভাবিক নয় স্বাভাবিক আর সেটাই বহু সময় একটা সাইডত রূপ লই যি হব আজমল সাহাবর কারণে ভাল আর আপনাদের দোয়া আর আশীর্বাদ করবাসী আশীর্বাদ করব আজমল সাহাবর রাজনৈতিক প্রয়োজনতা আছে এজন বলিষ্ঠ অসম তথা উত্তর পূর্বাঞ্চলের কারণে এনেকা এজন মানুষক আমি পার্লামেন্টত পঠিয়াব তেতে বিরোধ রূপে কথা কব পাৰে কোনেও তোর মুখত লগাব নোৱাৰে নে কোনেক পাঞ্জাবিও টানি নধরে কিন্তু কংগ্ৰেছত সেইটা নাই কংগ্রেস আপনার কবলৈ হলে বহুত স্ক্রিনিং আর স্ক্রুটিনির মাঝে গিয়ে কথা কব লাগে সংখ্যালঘুর কথা বিশেষভাবে কব নোৱাৰি কারণ গোটাই ভারতবর্ষ চোদ্দ শতাংশ সংখ্যালঘু তাতে যদি এজন এমপি সাতাইছজন পঁচিছজনকৈ এম পি জিকে সংখ্যালঘুৰ পৰা আৰু সংখ্যালঘুৰ কথা কংগ্ৰেছে ক'লেই তেওঁলোকৰ বোলে বৰ্ণ হিন্দু বা হিন্দু মানুহৰ বা যাদৱৰ ভোট মাইনাছ হ'ব সেইকাৰণে তেওঁলোক ক'বলৈ নি তেওঁলোকে এনেকুৱা এটা হেৰি আছে আৰু কোনোবাই ক'ব যে আজমলে এজন দুজন বা তিনিজন এম পি লৈ কি কৰিব পাৰে বা এজন এম পিয়েও এটা সময়ত অটল বিহাৰীৰ চৰকাৰ ভাঙিছিল আমাৰ বৰপেটাৰ এম পি আছিল গোলাম ওস্মানী চাহব তেওঁৰ এটা ভোটতে চৰকাৰ ভাঙি গৈছিল গতিকে সেই কথাটো কিন্তু মন কৰিবলগীয়া এনেকুৱা হ'ব পাৰে আজমল চাহাবে তিনিজন এম পি লৈ গৈ তেওঁ মন্ত্ৰীত্ব পাব পাৰে

পির মানুষ আছে আর এই কথাটো ময়ে নয় কংগ্রেসের পরম মিত্র অখিল গগৈ কোরভিডেন্সিয়াল ডকুমেন্টস আছে যদি আপনি বিচার আজি অখিল গগৈ সে দলাল এই দলালজনে কি করে আছে এটি সাদ আপনি দেখি পাব যে কংগ্রেসের হয়ে প্রসার করেছিল যা নির্বাচন বিজেপির হয়ে প্রচার করেছিল আর একটা সময় বদরুদ্দিন রাজমাল সাহাবরও তো পয়সা পাতি ল্যা তো দল চলাম অমুক করিম থমুক করম ইত্যাদি ইত্যাদি এই ডকুমেন্টস নাই যদি আমি কব কোবো আমি জানো আৰু আর মানুহজনে যেতিয়া কংগ্ৰেছক গোটই গাল বলে ভূপেন বৰাও বিজেপিত যাব আৰু আর কংগ্ৰেছৰ হৈ অৰ্থাৎ বিজেপিৰ হৈ তেওঁ প্ৰচাৰ কৰি আছে অখিল গগৈৰ চৰিত্ৰটো জানি লোক ভাল এক কিতাপ বিদেশী সমস্যা এবার কিবা কিতাব লিখেছিল নাইনটিন ফিফটি ওয়ান ভিত্তি প্রতিবর্ষ হওয়া বিচারে রাজনৈতিক অধিকার ভূমির অধিকার অন্যান্য অধিকারের কারণেও অর্থাৎ মুসলমান সংখ্যালঘু সকলের কারণে এজন পরম শত্রু আর সেই শত্রু হয়ে সংখ্যালঘু এলাকাত তেখেতে ভোট বিচার লুণজ্যোতি গগৈকেও লুণজ্যোতি গগৈ কোন সংখ্যালঘু মানুষ নজানে নিকি যাবি এনআরসির সময়ত লক্ষ লক্ষ সংখ্যালঘু মানুষের নামত অবজেকশন করা সেই ব্যক্তি ব্যক্তি যিজনে নেতৃত্ব লৈছিল সেইজন হ'ল লুৰিণজ্যোতি গগৈ ছাত্ৰ সন্থা লুৰিণজ্যোতি গগৈ আৰু সেই লুৰিণজ্যোতি গগৈক লৈ কংগ্ৰেছে ভোট বিচাৰি আছে অৰ্থাৎ এই কংগ্ৰেছটো সেই কংগ্ৰেছ যি কংগ্ৰেছ সংখ্যালঘু বিৰোধী কংগ্ৰেছ যি কংগ্ৰেছে কংগ্ৰেছৰ সময়ছোৱাত দুই হাজাৰ দহ চনৰ একৈছ জুলাই বৰপেটাত চাৰিজনকৈ মানুহক হত্যা কৰা হৈছিল যি কংগ্ৰেছৰ সময়ছোৱাত দুই হাজাৰ বাৰ চন বি টি এ ডিত নৰমদযোগজ্ঞ হৈছিল সেই ঠাইত কংগ্ৰেছ যোৱা নাছিল মানুহক সাহস দিবলৈ ভৰসা দিবলৈ সেই ঠাইত বদৰুদ্দিন আজমল চাহ গৈছিল এইবাৰ শেষত সুধিম শেষত শেষৰ প্ৰশ্নটো সুধিম এইবাৰ যিহেতু আমি ৰাইজৰ সৈতেও কথা পাতিছোঁ বিভিন্ন প্ৰান্তৰ ৰাইজৰ সৈতে কথা পাতিছোঁ ৰাইজৰ মাজতো বদৰুদ্দিন আজমলৰ নাম শুনিবলৈ পোৱা গৈছে বিভিন্ন লোকৰ মাজত এতিয়া কথাটো হ'ল আপুনি কি ভাবে যিহেতু ইতিমধ্যে আপুনি কৈছে যে বদৰুদ্দিন আজমলৰ জয় নিশ্চিত ধুবুৰী লোকসভা সমষ্টিত ধুবুৰী লোকসভা সমষ্টিত বদৰুদ্দিন আজমল কিমানমান ভোটৰ ব্যৱধানত এইবাৰ জয়ী হ'ব বুলি আপুনি আত্মবিশ্বাসী সংখ্যাটো বহুত ডাঙৰ হ'ব এতিয়া সাতাইছ লাখ ভোট মোটামুটি ধৰি লওক আপোনাৰ চাৰে বাইছ লাখ বাইছ লাখমান ভোট পুল হ'ব আৰু বাইছ লাখৰ আঢ়ৈ লাখৰ পৰা তিনি লাখত আটকি যাব এ জে পি আৰু চাৰি লাখমান ভোট ৰখিবলৈ পাব পাৰে বিজেপিতকৈ মানে বেছি হেৰিয়ে পাব কংগ্ৰেছে পাব পাব পাৰে সম্ভাৱনা আছে তাতকৈ বেছি নাপায় ধন্যবাদ জনাইছোঁ আপুনি ব্যস্ততাৰ মাজতো ইমান কণ সময় দিয়াৰ বাবে পুনৰবাৰ আপোনাক আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু এয়া আছিল চেঙা সমষ্টিৰ এগৰাকী যুৱ বিধায়ক বিভিন্ন সময়ত বিতৰ্কৰ মাজতো থাকে আশৰাফুল হুছেইন বিভিন্ন সময়ত আশ্ৰফুল হুছেইন বিতৰ্কৰ মাজত থ থাকে যদিও সমষ্টিবাসীৰ বাবে কিন্তু খুবেই মৰমৰ এগৰাকী সন্তান চেঙাবাসীৰ বাবে এগৰাকী মৰমৰ সন্তান সুযোগ্য এগৰাকী সন্তান বুলি বিভিন্নজনে ক'ব বিচাৰে যি কাৰ কাৰণটো হৈছে যে চেঙা সমষ্টিৰ এগৰাকী বিধায়ক হিচাপে নহয় চেঙা সমষ্টিৰ এগৰাকী যুৱক হিচাপে তেওঁ চেঙা সমষ্টিৰ প্ৰতিগৰাকী লোকৰ অন্তৰত সোমাবলৈ তেওঁ চেষ্টা কৰি গৈছে সদায় প্ৰতিগৰাকী আঠ্ৰগৰাকী আঠ্ৰজনৰ মাজত তেওঁ থাকিবলৈ চেষ্টা কৰি গৈছে যাৰ বাবে তেওঁ চেঙা সমষ্টিৰ প্ৰতিগৰাকী লোকৰ মাজতে জনপ্ৰিয় বা সমাদৰ লাভ কৰি আহিছে আৰু এই মুহূৰ্তত আমাৰ সৈতে আছিল এইগৰাকী বিধায়ক যুৱ বিধায়ক আশ্ৰফুল হুছেইন কেইবাটাও মন্তব্য কৰিছে যিহেতু নিৰ্বাচনী বটৰ আৰু নিৰ্বাচনী বটৰ সময়তেই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আশ্ৰফুল হুছেইনক